হয়তো ঘোষিত হাইস্কুল শিক্ষান্ত পরীক্ষাত লক্ষিমপুৰ জিলা নকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছজনকৈ ছাত্ৰ ছাত্ৰীয়ে প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে বিদ্যালয়খনৰ মুঠ 48 জন পৰীক্ষাৰ্থীৰ ভিতৰত 46 জনে উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। শুকুৰবাৰে বিদ্যালয়খনৰ পৰা প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হয়। এই সম্বৰ্ধনা অনুষ্ঠানৰ সভাপতিত্ব কৰে বিদ্যালয়খনৰ পৰিচালনা সমিতিৰ উপসভাপতি ভৰত শইকীয়াই। সভাত উপস্থিত থাকে পৰিচালনা সমিতিৰ সদস্য মুকুট বৰুৱা, বিদ্যালয়খনৰ অধ্যক্ষ কৃষ্ণকান্ত চাহু, বিবাহ শইকীয়াকে আদি কৰি বহুকেইজন শিক্ষক শিক্ষয়িত্ৰী। মই অতিশয় আনন্দিত, এইকাৰণেই আনন্দিত যে নকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ইতিহাস খুচৰি চাইছোঁ যে নকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় আজি আমাৰ যি ৰিজাল্ট হ'ল, সেই ৰিজাল্টৰ দৰে সৰহসংখ্যক ছাত্ৰ ছাত্ৰী প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ৰিজাল্ট আগলৈকে হোৱা নাই। গতিকে মই কাৰ্যভাৰ লোৱা আজি 8 মাহ হৈছে। এই 8 মাহতে যে মই ইমান ভাল খবৰ এটা পালোঁ বিদ্যালয়ৰ, তাৰ কাৰণে মই সুখী। মই ইয়াৰ কাৰণে ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী তথা পৰিচালনা সমিতি সকলোৰে প্ৰতি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আমাৰ এই বিদ্যালয়ত 48 জন ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছিলে আৰু তাৰে 46 জনে পাছ কৰিলে। শতকৰা হিচাপত চাবলৈ গ'লে 95.83 ৰিজাল্ট হৈছে। গতিকে এনেকুৱা এটা ৰিজাল্ট পাই মই খুবেই আনন্দিত। লক্ষিমপুৰৰ পৰা ৰাহুলদিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।